আজিকালি প্ৰায় মানুহৰে আৰ্থাইটিছ বা জইণ্ট পেইন দেখিবলৈ পোৱা যায়। বিভিন্ন কাৰণত জইণ্ট পেইনবিলাক হয়। অত্যাধিক গেছ জমা হ'লে, পেটত যদি অত্যাধিক গেছ জমা হয়, যিবিলাকৰ ওজন বাঢ়ি যায়, যিবিলাকৰ লেট্ৰিন ভালদৰে খোলোচা নহয়, সেইবিলাক মানুহৰে সাধাৰণতে জইণ্ট পেইন, প্ৰায় 80% মানুহৰ তেনেকুৱা কাৰণতে জইণ্ট পেইনবিলাক হোৱা দেখা যায়। জইণ্ট পেইন হ'লে শৰীৰৰ যিমানবোৰ গাঁঠি আছে, এই গাঁঠিবোৰ অকামিলা হৈ পৰে, গাঁঠিবোৰ ডাঙৰ হ'ব ধৰে, গাঁঠিবোৰ ভাঁজ লাগি যায়, যাৰ ফলত তলৰ পৰা ওপৰলৈকে উঠিব লাগিলে বা তলত বহিব লাগিলে হাড়বিলাকৰ মতমতাই শব্দ এটা উঠে, বা বিষত গোটেই শৰীৰটোৱে মানে জ্বৰ জ্বৰ অনুভৱ হৈ থাকে। তো ইয়াৰ পৰা আমি অতি সহজে পৰিত্ৰাণ পাব পাৰোঁ। যে ইয়াৰ কাৰণে অতি সহজে পোৱা আমাৰ বাৰীত সাধাৰণতে মছন্দৰী বুলি এবিধ গছ আছে, লতাজাতীয় গছ, যিটো দেখাত পাণৰ দৰে অলপ ৰংচোৱা, সাধাৰণ ৰংচোৱা। ইয়াৰ কেইটামান পাত, এমুঠিমান পাত এক গিলাচ বা তাতকৈ অলপ বেছি পানীত ভালদৰে বইল কৰি এই পানী কণ্টিনিউ 15 দিনমান সদায় যদি ৰাতিপুৱা খোৱা যায়, খালী পেটত খোৱা যায়, তেতিয়া এই জইণ্ট পেইনবিলাক 15 দিনমানতে সম্পূৰ্ণ আৰোগ্য লাভ কৰিব পাৰে। যে এই মছন্দৰী চিনিবলৈ হ'লে তো প্ৰায় পাণ যেনেকুৱা, এই পাণতকৈ অলপ সৰু কিন্তু ৰংচোৱা এনেকুৱা লতাজাতীয় গছ এবিধ গাঁওবিলাকত অতি সহজে পোৱা যায়। এইটো সংগ্ৰহ কৰি যিবিলাকে এনেকুৱা পুৰণা আৰ্থাইটিছ, 10-15 বছৰীয়া আৰ্থাইটিছত ভুগি আছে, যিবিলাকৰ হাৰ্ডি বেণ্ড হৈ গৈছে, এই মছন্দৰী খাই চাওক, অতি সহজে প্ৰায় 15 দিনমানৰ ভিতৰত তেওঁৰ আৰ্থাইটিছ কমপ্লিট নাইকিয়া হ'ব। বহুত আছে প্ৰপ্ৰাইটৰী মেডিচিন, বহুত আছে। আমি এটা আপু আঠা বুলি প্ৰপ্ৰাইটৰী মেডিচিন উলিয়াইছোঁ, তাত ইয়াৰ ষ্ট্ৰেক দিয়া যায়, কেপচুল আকাৰত আছে। তো বালা, ৰাচনা এইবিলাক তাত ইনগ্ৰিডিয়েণ্টছ দিয়া আছে। তো এই আৰ্থাইটিছৰ কাৰণে আমাৰ আপু আঠা খাই চাব পাৰে, নতুবা নিজেও বালা, ৰাচনা বিভিন্ন ধৰণৰ উপাদান সংগ্ৰহ কৰি এই আয়ুৰ্বেদিক মেডিচিন প্ৰস্তুত কৰি ঘৰতো খাব পাৰে। এইবিলাক আমাৰ আপু আঠা খাই প্ৰায় 15-ৰ পৰা 1 মাহৰ ভিতৰত সম্পূৰ্ণভাৱে আৰোগ্য হোৱা অজস্ৰ বেমাৰী আছে।